মোৰ মৰমৰ মালতী, কেলেনো ভাল পাইছিলি? খুৱাইছিলো লালমোহন তোক, খাইনো হজম কৰিলি? কত গৈলা প্ৰাণপ্ৰিয়া হামাকুচাৰিয়া? তোমাক বিচাৰি ফুৰিছো তুলিকা। তুলিকা, তুমি কত আছা? তুমি যতে আছা অতি সোনকালে ঘৰলৈ গুচি আহা। জগ শুনা শুনা লাগে, জগ শুনা শুনা লাগে রে। ফাগুনৰ পচুৱা লাগি কমোৱা তোলা হল তুলিকা। তুলিকা উৰি গল, কলৈ গল কোনেও নাজানে। প্ৰাণপ্ৰিয়াৰ বিৰহত আকুল পতি পৰমেশ্বৰ। মই তোমাক বিচাৰি ফুৰিছো তুলিকা, বিচাৰি ফুৰিছো। ঘটনা শিৱসাগৰৰ নামতিৰ গাহৰি চোৱাৰ। স্বামী সন্তানক এৰি তুলিকা নিৰুদ্দেশ। আৰক্ষীৰ কাষ চাপিছে স্বামী পিংকু লাহন। চাৰি মাছৰ পৰাই সন্ধান নাই তুলিকাৰ। কান্দি কাটি ব্যাকুল পতি পিংকু লাহন। তুলিকাৰ আন নাম ভাৰতী। বহু লালমোহন হজম কৰি মালতীৰ দৰেই ভাৰতী নাইকিয়া হোৱাত হিয়া দুফাল হৈ যোৱা পিংকুৱে কান্দোন সামৰে স্থিৰ হৈ পত্নীক ঘূৰি অহাৰ বাবে মিনতি জনাইছে। মোৰ পত্নীৰ নাম শ্ৰীমতী ভাৰতী লাহন, ঘৰত মতা নাম তুলিকা লাহন। তাই কালি প্ৰায় দিনৰ 11 বজাত ঘৰৰ পৰা নিৰ্দেশ হৈ আছে। কালি দিনৰ 11 বজাৰ পৰা আজি প্ৰায় এতিয়া 12টাই বাজিলে, এতিয়ালৈকে কোনো সন্ধান পোৱা নাই। ঘৰৰ পৰিয়ালৰ লগতো সম্পূৰ্ণ ফোনৰ যোগাযোগ হৈ আছে, যদিও সিহঁতৰ ঘৰ মানুহেও কোনো সন্ধান উলিয়াব পৰা নাই। আৰু 2 নম্বৰতে মোৰ বন্ধুবৰ্গলৈও ফোন কৰিছোঁ, বন্ধুবৰ্গৰ ফালৰ পৰাও মই কোনো হেৰি সংবাদ পোৱা নাই। গতিকেলৈ মই আজি উপায় নাপায় হালাটিং আৰক্ষী থানাত মই এখন আজাহাৰ দিছোঁ। আৰু গতিকেলৈ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই তাইক এটাই আহ্বান কৰোঁ, যে এজনী ছোৱালী আছে, যিজনী ছোৱালী আজি তাই নিজে ডাঙৰ কৰি থৈ আজি ছোৱালী 6 বছৰীয়া ছোৱালী, গতিকেলৈ য'তে আছে যা তাই ভালে কুশলে ঘৰ পৰখী। আৰু যদি সদায় হয় কোনোবা ব্যক্তিও তাইক ৰাস্তা বা থানাই চানাই পায়, তেতিয়া মোৰ ফোন নাম্বাৰ দিয়া আছে, থানাটো দিয়া আছে, মই এতিয়া পুনৰ দিম নাম্বাৰ, যাতে আপোনালোকে যোগাযোগ কৰে। কোনোলৈকে মহিলাগৰাকীৰ সম্ভেদ পালে 8414979180 নম্বৰত ফোন কৰি জনাবলৈ পিংকুৱে জয়দেউক আকুতি কৰিছে। ব্যুৰো ৰিপৰ্ট, বাৰ্তাইনী।